সুশৃংখলিত ব্যৱস্থাৰে শিক্ষাৰ সংস্কাৰ আৰু উত্তৰ পুৰুষৰ অগ্ৰগতি, জ্ঞানৰ আলোকেৰে জাতিৰ প্ৰগতি, এয়াই সপোন আৰু সংকল্প দেশৰ প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদীজীৰ। এই অভিলাষী সংকল্পক উত্তৰ পুৰুষৰ ভৱিষ্যতৰ আধাৰ ৰূপে আগুৱাই নিয়াৰ দায়িত্ব গ্ৰহণ কৰি ৰাজ্যৰ অগ্ৰগামী মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত কল্যাণকামী ৰাজ্য চৰকাৰে প্ৰগতিৰ সফল প্ৰয়োগেৰে বিদ্যালয় শিক্ষাৰ মান উন্নীতকৰণ প্ৰক্ৰিয়াত অগ্ৰসৰ হৈছে। শিক্ষাৰ মান উন্নয়নেৰে জ্ঞান অন্বেষণ যাত্ৰাৰ অন্যতম সফল প্ৰয়াসৰ নাম গুণোৎসৱ। বিদ্যালয় শিক্ষাৰ উন্নয়নৰ দিশত এক যুগান্তকাৰী পদক্ষেপ, শিক্ষাৰ্থীৰ জ্ঞান আহৰণৰ মান নিৰূপণ, শিক্ষানুষ্ঠানৰ আন্তঃগাঁথনিৰ উন্নয়নেৰে সামগ্ৰিকভাৱে শিক্ষাৰ মান উন্নীতকৰণ, এই লক্ষ্যৰে ৰাজ্য চৰকাৰে 2017 চনৰ পৰা ৰাজ্যত সম্পন্ন কৰি আহিছে গুণোৎসৱ। আৰু এই বছৰো 3টা পৰ্যায়ত শৃংখলিতভাৱে সম্পন্ন কৰা হ'ল গুণোৎসৱ 2024। যোৱা 3 জানুৱাৰীৰ পৰা 8 ফেব্ৰুৱাৰীলৈ ৰাজ্যত অনুষ্ঠিত হ'ল গুণোৎসৱ 2024। ৰাজ্যৰ সকলো চৰকাৰী প্ৰাদেশিককৃত চাহ বাগিচাৰ দ্বাৰা পৰিচালিত চাহ বাগিচাৰ আদৰ্শ বিদ্যালয়, কস্তুৰবা গান্ধী বালিকা বিদ্যালয় আৰু আৱাসিক বিদ্যালয়সমূহক সামৰি 3টা পৰ্যায়ত অনুষ্ঠিত কৰা হ'ল গুণোৎসৱ 2024। শিক্ষা বিভাগৰ এই মহান অভিলাষী প্ৰয়াসৰ অংশ হ'ল ৰাজ্য চৰকাৰৰ সমগ্ৰ প্ৰশাসনিক বিভাগসমূহ, মন্ত্ৰী বিধায়ক মুখ্য সচিবৰ পৰা শীৰ্ষ আমোলা বিষয়া সকলোৱে অংশীদাৰ হ'ল এই জ্ঞান আলোকৰ যাত্ৰাৰ। বহিমূল্যায়ক হিচাপে প্ৰথম শ্ৰেণীৰ পৰা নৱম শ্ৰেণীৰ শিক্ষাৰ্থীৰ মূল্যায়ন কৰিলে, গুণগত মানৰ বিশ্লেষণ কৰিলে শিক্ষানুষ্ঠানসমূহৰো। 2017 চনৰ পৰা গুণোৎসৱৰ পৰিক্ৰমা শিক্ষা বিভাগৰ সাফল্যৰ আন এক অধ্যায়। 2024 চনৰ গুণোৎসৱত মুঠ 43,491 বিদ্যালয়ৰ মূল্যায়ন কৰা হৈছিল। মুঠ 38,97,323 শিক্ষাৰ্থী অৱতীৰ্ণ হৈছিল গুণোৎসৱৰ মূল্যায়ন প্ৰক্ৰিয়াত। এই বছৰৰ গুণোৎসৱত মুঠ 11,592 বিদ্যালয়ে A+ গ্ৰেড, 14,933 বিদ্যালয়ে A গ্ৰেড, 4,603 বিদ্যালয়ে B গ্ৰেড, 1,032 বিদ্যালয়ে C গ্ৰেড আৰু মাত্ৰ 261 বিদ্যালয়ে D গ্ৰেড লাভ কৰিছে। 2024 চনৰ গুণোৎসৱৰ পৰিসংখ্যাগতভাৱে ফলাফল হ'ব এনেধৰণৰ। ৰাজ্যৰ 35.75% বিদ্যালয়ে লাভ কৰিছে A+ গ্ৰেড, 46.06% বিদ্যালয়ে লাভ কৰিছে A গ্ৰেড, 14.20% বিদ্যালয়ে লাভ কৰিছে B গ্ৰেড, 3.18% বিদ্যালয়ে লাভ কৰিছে C গ্ৰেড আৰু 0.81% বিদ্যালয়ে লাভ কৰিছে D গ্ৰেড। ইয়াৰে 5,754 বিদ্যালয়ে 2023 আৰু 2024 ধাৰাবাহিকভাৱে A+ গ্ৰেড লাভ কৰি অভিলেখৰ সৃষ্টি কৰিছে। 2024 চনৰ গুণোৎসৱৰ ফলাফলত উৎকৃষ্ট প্ৰদৰ্শনেৰে প্ৰথম স্থান লাভ কৰিছে শিৱসাগৰ জিলাই। প্ৰাধান্যতা বা ৱেইটেজ 0.3562। দ্বিতীয় স্থান লাভ কৰিছে ডিব্ৰুগড় জিলাই। প্ৰাধান্যতা বা ৱেইটেজ 0.3493। তৃতীয় স্থান দখল কৰিছে যোৰহাট জিলাই। প্ৰাধান্যতা বা ৱেইটেজ 0.3412। বিশেষভাৱে উল্লেখযোগ্য, শিৱসাগৰ জিলাই 2022, 2023 আৰু 2024 বৰ্ষত উৎকৃষ্ট প্ৰদৰ্শনেৰে প্ৰথম স্থান অক্ষুণ্ণ ৰাখিবলৈ সক্ষম হৈছে। এই ফলাফলে ৰাজ্যৰ বিদ্যালয়সমূহৰ সামূহিক উত্তৰণকেই প্ৰতিফলিত কৰিছে। তাৎপৰ্যপূৰ্ণভাৱে 2023 বৰ্ষত A, B, C আৰু D গ্ৰেড পোৱা মুঠ 5,813 বিদ্যালয়ে নিজৰ মান উন্নীত কৰি A+ গ্ৰেড পাবলৈ সক্ষম হৈছে 2024 চনৰ গুণোৎসৱত। আনহাতে 2023 বৰ্ষত D গ্ৰেড লাভ কৰা 441 বিদ্যালয়ে 2024ৰ ফলাফলত A+, A, B আৰু C গ্ৰেডলৈ নিজকে উন্নীত কৰিছে। গুণোৎসৱ 2024ৰ আন কেতবোৰ সাফল্য, A+ গ্ৰেড লাভ কৰা বিদ্যালয়ৰ সংখ্যা 2024 চনত 35.75% বৃদ্ধি পাইছে। এই সংখ্যা 2023ত আছিল 29.02%। একেদৰে A গ্ৰেড লাভ কৰা বিদ্যালয়ৰ সংখ্যা 2023ৰ 38.16% পৰিৱৰ্তে 2024ত 41.37% বৃদ্ধি পাইছে। 2024ৰ ফলাফলত বিদ্যালয়সমূহত শিক্ষাৰ্থীৰ উপস্থিতিৰ হাৰ বৃদ্ধি আন এক শুভলক্ষণ।
2023 চনত উপস্থিতিৰ হাৰ আছিল 96.69% আৰু 2024 চনত শিক্ষাৰ্থীৰ উপস্থিতিৰ হাৰ 98.33% বৃদ্ধি পাইছে। নিৰ্দিষ্ট পদ্ধতিৰ মাজেৰে সৰ্বদিশৰ বিশ্লেষণ আৰু মূল্যায়নেৰে বিদ্যালয় আৰু শিক্ষাৰ্থীসকলক গ্ৰেড প্ৰদান কৰা হয়। এয়া উত্তৰ পুৰুষক উত্তৰণৰ শিখৰলৈ আগুৱাই নিয়াৰ বিদ্যায়তনিক কচৰত শিক্ষাৰ্থীৰ উত্তৰণৰ অগ্ৰগামী অনুশীলন। লিখন, পঠন, গণিতৰ জ্ঞান, সাধাৰণ জ্ঞানৰ মৌখিক প্ৰশ্নোত্তৰ আদিৰ ভিত্তিত মূল্যায়কসকলে মূল্যায়ন কৰে ছাত্ৰ ছাত্ৰী আৰু শিক্ষা অনুষ্ঠানৰ গুণগত মানৰ মূল্যায়নেৰে উত্তৰণৰ সঠিক পথৰ সন্ধান আৰু জ্ঞানৰ অন্বেষণৰ বৌদ্ধিক উৎসৱ গুণোৎসৱ।